ট্ৰেণ্ডিবুলছ অন ডালালচিছ চেনেলত আপোনাক সকলোকে স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোত দুটা আমি মিউচুৱেল ফাণ্ডৰ বিষয়ে কম্পেয়াৰ কৰি দেখাম। প্ৰথমটো হ'ল 361 ফ'কাছ ইকুইটি ফাণ্ড ডাইৰেক্ট গ্ৰ'থ, যিটো এটা ফ'কাছ মিউচুৱেল ফাণ্ড, আৰু আনটো হ'ল এক্সিছ ব্লুচিপ ফাণ্ড ডাইৰেক্ট প্লেন গ্ৰ'থ, যিটো এটা লাৰ্জ কেপ মিউচুৱেল ফাণ্ড। যদি আমি এই মিউচুৱেল ফাণ্ড দুটা কম্পেয়াৰ কৰি চাওঁ, তেতিয়াহ'লে লাষ্ট 1 yearত ফ'কাছ ইকুইটি যিটো মিউচুৱেল ফাণ্ড, সেইটোৱে এক্সিছ ব্লুচিপ ফাণ্ডক বহুগুণেই পিছ পেলাইছে। আপোনালোকে দেখিছে, এইডাল হ'ল ফ'কাছ ইকুইটি কাৰ্ভ আৰু তলৰ ব্লু লাইনডাল হ'ল এক্সিছ ব্লুচিপ কাৰ্ভ। গতিকে এই ক্ষেত্ৰত আমি 361 ফ'কাছ ইকুইটি ফাণ্ডটোক ভাল বুলি ক'ব পাৰোঁ। ঠিক তেনেকৈ যদি আমি 3 yearsতো চাওঁ, 3 yearsতো ঠিক একেই, ফ'কাছ ইকুইটি ফাণ্ডটো বহুত ওপৰত আছে ব্লুচিপ ফাণ্ডতকৈ, এক্সিছ ব্লুচিপ ফাণ্ডতকৈ, আৰু 5 yearsতো ঠিক তেনেকেই এক্সিছ ব্লুচিপক ফ'কাছ ইকুইটি ফাণ্ডে বহুগুণেই তলত পেলাই ভাল প্ৰফিট জেনেৰেট কৰি দেখাইছে। গতিকে আপোনালোকে এই 361 ফ'কাছ ইকুইটি ফাণ্ডটো চাব পাৰে। যদি আমি ইয়াৰ ডিটেইলছ চাবলৈ যাওঁ, তেতিয়াহ'লে যিহেতু মিউচুৱেল ফাণ্ড, গতিকে ৰিস্ক দুটাতে আছে। মিউচুৱেল ফাণ্ড ষ্টক মাৰ্কেটৰ লগত ৰিলেটেড, গতিকে ষ্টক মাৰ্কেটত আপোনালোকে নিশ্চয় জানে ৰিস্ক থাকিবই। ৰেটিং হিচাপত ফ'কাছ ইকুইটি ফাণ্ড 5 star আৰু এক্সিছ ব্লুচিপ অনলি 3 star। গতিকে সেই ক্ষেত্ৰতো ফ'কাছ ইকুইটি ফাণ্ডে এক্সিছ ব্লুচিপক বিট কৰিছে। মিনিমাম ইনভেষ্টমেণ্ট কিন্তু ফ'কাছ ইকুইটিত আপুনি 1000 থ'বই লাগিব পাৰ মান্থ SIP মোডত, কিন্তু এক্সিছত আপুনি 100ৰ পৰা ষ্টাৰ্ট কৰিব পাৰে। গতিকে এই ক্ষেত্ৰত অকণমান হয়তো আপোনাক ডিষ্টাৰ্ব দিব, কাৰণ আপুনি অকণমান বেছিকৈ পইচা থ'ব লাগিব। ঠিক তেনেকৈ যদি আমি এক্সপেন্স ৰেচিঅ' চাই, এক্সপেন্স ৰেচিঅ'ত কিন্তু ফ'কাছ ইকুইটি ফাণ্ডত অকণমান বেছি যাব, 0.9% আৰু এক্সিছত 0.59%। গতিকে এইটো এটা ডিছএডভান্টেজ বুলি ক'ব পাৰোঁ। কিন্তু যিহেতু প্ৰফিট ভাল দিছে, গতিকে প্ৰফিট ভাল যদি হয়, এক্সপেন্স ৰেচিঅ' অকণমান বেছি গ'লেও ইমান লছ নহয় বুলি মই ভাবোঁ। দুটা মিউচুৱেল ফাণ্ডেই অলমষ্ট ছেইম টাইমতে ষ্টাৰ্ট হৈছিল। 30 October 2014 হৈছিল ফ'কাছ ইকুইটি ফাণ্ডটো, আৰু 1 January 2013 ষ্টাৰ্ট হৈছিল এক্সিছ ব্লুচিপ ফাণ্ড। এক্সিট ৰেট দুটাৰে অলমষ্ট ছেইম, 1% 12 মান্থৰ আগত উলিয়ালৈ দিব লাগিব। ইয়াতো 1% 12 মান্থ আগতে আপুনি যদি এক্সিট কৰে, তেতিয়াহ'লে দিব লাগিব। বাকী যদি আমি ইয়াৰলি গ্ৰ'থ চাওঁ, তেতিয়াহ'লে ফ'কাছ ইকুইটিয়ে 20.2% 1 yearত প্ৰফিট দিছে, আৰু এক্সিছে অনলি 8.5, 3 yearsত 29, এক্সিছে অনলি 17.8%, আৰু 5 yearsত 18.7%, আৰু 5 yearsত এক্সিছে 11.9, আৰু 2013-14 পৰা যিহেতু ষ্টাৰ্ট হৈছে, তেতিয়াৰ পৰা 16% ফ'কাছ ইকুইটিয়ে দিছে, আৰু 14.4% এক্সিছ ব্লুচিপ ফাণ্ডটোৱে দিছে। গতিকে সকলো ক্ষেত্ৰতেই ফ'কাছ ইকুইটি ফাণ্ডটো এক্সিছক বিট কৰিছে। প্ৰ'জ যদি আমি চাওঁ, এনেকৈ বিশেষ একো প্ৰ'জ নাই যদিও ফ'কাছ ইকুইটিৰ আলফা ৰেটটো কম, 3.61 আলফা মানে প্ৰফিট, আৰু এক্সপেন্স ৰেচিঅ'টো অলৰেডি আমি ডিছকাছ কৰিছোঁৱেই আপোনালোকক। শেষত 5টা যিহেতু হোল্ডিং কোম্পানী, এইবোৰ কোন কোম্পানীত আটাইতকৈ বেছি পাৰ্চেণ্টেজ এই দুটা কোম্পানীয়ে হোল্ড কৰিছে। ICICI বেংকত 9.5% হোল্ড কৰে এই ফ'কাছ ইকুইটি ফাণ্ডে, HDFCত 9.4%, ইনফোচিছত 5.8%, এক্সিছ বেংকত 5.5%, আৰু লাৰ্চেন এণ্ড টুব্ৰোত 5% ফ'কাছ ইকুইটি ফাণ্ডটোৱে
হোল্ড কৰিছে ঠিক তেনেকৈ এক্সিছ ব্লুচিপত লাৰ্জ হোল্ডিং হ'ল HDFC 9.5%, ICICI 9.2%, বাজাজ ফাইনেন্স 7.8%, এভিনিউ ছুপাৰমাৰ্ট 5.9% আৰু TCSত 5.0%। গতিকে হোল্ডিং অলমষ্ট ছেম টাইপৰ কোম্পানীতেই বেছি দুটা কোম্পানী আছে, কিন্তু লাষ্ট ইয়াৰ কেইটাত ফকাজিকৈ ফেনটো বেছি ভাল প্ৰফিট জেনেৰেট কৰিছে। গতিকে আপোনালোকে দুটা কোম্পানী চাই যিটো ভাল লাগে আপোনালোকে এই কোম্পানী দুটাত হোল্ডিং ৰাখিব পাৰে। আজিলৈ ইমানেই, ধন্যবাদ।